নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছো এগৰাকী গুৱাহাটীৰ মহিলা, যিগৰাকী মহিলাই কুকুৰ খুব বেছি ভাল পায়। হয়তো আপুনিও কুকুৰ ভাল পায় আৰু বহুত মানুহে কুকুৰ হয়তো ভাল পায়, তেওঁৰ ভালপোৱাটো কিন্তু ব্যতিক্ৰম। তেওঁ একেখন থালিতে কুকুৰৰ লগত খাব পাৰে, আপুনি নিশ্চয় খাব নোৱাৰিবও পাৰে, কুকুৰ নিশ্চয় ভাল পায়। কিন্তু তেওঁৰ লগত আৰু কিছুমান ইনচিডেণ্ট আছে, সেইখিনি কথাও পাতি যাম। লগতে তেওঁ এগৰাকী ডগ চাইকলজিষ্ট, কুকুৰ মনোবৈজ্ঞানিক, আৰু তেখেতে কুকুৰ দেখিলেই তেওঁ কুকুৰৰ মন পঢ়িব পাৰে, কুকুৰটো খং উঠিছে নেকি, কুকুৰটোৱে কোন মুহূৰ্তত আমাক কামুৰিব পাৰে, সেই সকলোখিনি কথা জানে। পোনে পোনে দেখুৱাইছোঁ আপোনালোকক, এয়া কুকুৰৰ মাজত তেখেত আছে, কিয় আছে সেয়া কথাও জনাম, আমি জনাই যাম। আমাৰ লগত আছে কৃষ্ণাক্ষী শৰ্মা। মানুহতকে ভাল আৰু সেইকাৰণে ভাল পাওঁ। সঁচা কথা কব গলে মানে গদ্দাৰী নকৰে ন, এটলিষ্ট লয়েল হয়, আৰু মানুহে ইমান দুই নম্বৰী কৰে, তাতকেতো কুকুৰে ভাল। আৰু চবতকে ডাঙৰ কথা, অমাত প্ৰাণী, মই সিহঁতক খুবেই মৰম কৰোঁ। মই যি বিচাৰো সিহঁতি মোক দিয়ে, কি দিয়ে, মৰম দিয়ে, তাতকে বেছি আৰু কি লাগে কোৱা। আমি এই আপোনাৰ এই প্ৰতিষ্ঠানটোৰ কথা পাতো, কুকুৰৰ লগত আপুনি খাবও পাৰে বুলি কৈছে এখন থালিতে, এইটো খালি ডগ বিস্কিট, কাৰণ কামুৰিলে ফ্লেভাৰ নাই তাৰ মানে। আদাৰৱাইজ মই এই ডগ বিস্কিটটো খাই দিব পাৰো ইহঁতক একেখন হাতেদি, মই ঘিণ চিন নকৰো, কাৰণ ইমানেই বেছি মৰমীয়াল ইহঁতি নহয়, মানে একো বেমাৰ আজাৰ মোৰতো এটলিষ্ট এতিয়ালৈকে হোৱা নাই। মইতো প্ৰেগনেঞ্চিটো আনকি কুকুৰৰ লগত একেলগে কাম কৰি আছো, মোৰ ফুল মোৰ জন্ম হোৱা শিশুটো আনকি সিহঁতৰ লগতে ডাঙৰ হোৱাৰ নিচিনা, গতিকে একদমেই মোৰ কাৰণে সিহঁতি মানে মোৰ বাচ্চা যেনেকুৱা তেনেকুৱাই সিহঁতি। আৰু এটা ইনচিডেণ্ট মোক কৈছিল আপুনি অফ কেমেৰা, সেই কথাটো কওকচোন, কুকুৰক মানুহ এজনে মাৰিছিল। এবাৰ মানে কি হ'ল, তোমাৰ অকল এটা বুলি নহয় হাজাৰটা, কিমানটা শুনিবা, শুনি শুনি হয়তো ব'ৰ হৈ যাবা, মানে ইমানেই ঘটনা হয় যে কুকুৰ মেকুৰীৰ ওপৰত মানুহে বহুত বেছি অত্যাচাৰ কৰে। আমাৰ এইখিনিতে উজান বজাৰ অঞ্চলতে এবাৰ এজন মানুহে কি কৰিছে, চেণ্ডেল এযোৰ লৈ পেলাই কুকুৰটোক একে গতা মাৰি দিছে জানা, মোৰতো এনেকুৱা খং উঠিছে, ময়ো ডাইৰেক্ট গৈছো, গৈ পেলাই তাক পিঠিতে গৈ মানে নকৰ বেছিকে একে গতা তাক তেওঁক মই মানে মাৰি দিছো পিছফালৰ পৰা। মানুহজনটো হতভম্ব যে তুমি কিয় মোক গতা মাৰিলে আপুনি, মই লগে লগে ক'লো আপুনি অকণমান আগতে কি কৰিলে, কুকুৰহে হয়, আপুনিতো মানুহহে হয়, তে আপুনিও গতাটো খোৱা সিমানেই উচিত, সি যিমান দুখ পাব সিওতো আত্মাই হয়, গতিকে তাক যে গতাটো মাৰিলে শিক্ষাটো ভগৱানে কেতিয়া দিয়ে মই বাট চাব সময় নাই, মই তাক দি দিছো মানে শিক্ষাটো, গতিকে গোটেই অঞ্চলৰ মানুহে জানে যে কৃষ্ণাক্ষী আহিলে মছলা চবেই পাব, গতিকে একদম বি কেয়াৰফুল আৰু। হয় হয়, আজিকালি সঁচাকে দেখিবলৈ পোৱা যায় কিছুমানে মানে জীৱ জন্তুক একো উদ্ধাৰ কৰিয়ে থাকে, শেহতীয়াকে যিটো ঘটনা ঘটিল অকণমান জনাওক। সেই কুকুৰটো এটা তুমিয়ে বৰ ধুনীয়া নিউজ কৰিছিলা, তাৰ কাৰণে মই সদায় আভাৰী হম, ধন্যবাদ। সেই কুকুৰটোক তোমাৰ ওচৰতে এখন কেফে গুৱাহাটী হাইটছৰ বাহিৰত আমবাৰী অঞ্চলত এখন দাম্পৰে বেয়াকে মাৰি থৈ গুচি গ'ল, কোনো মানুহেও ইফাল সিফাল নকৰিলে যে কুকুৰটো মৰিলে বোলে, এবাৰ বোলে উঠাই অকণমান চাইডেই কৰোঁ, নাই এইবিলাক মোৰ ভগ্নী আৰু অভয় বৰা তেওঁলোকে মিলি কুকুৰটোক ৰেস্কিউ চেস্কিউ কৰি পেলাই প্ৰগ্ৰেছিভ পেট ক্লিনিকত থলে, থৈ তাৰ ভালেখিনিয়ে ট্ৰিটমেণ্ট হ'ল। এটা মৰিব ওলোৱা কুকুৰ, সেই কুকুৰটোৱে কেনেকে প্ৰাণ পুনৰবাৰ পাই নিজৰ জীৱনটো যাপন কৰি আছে তুমি শুনিলে হতভম্ব হৈ যাবা। সেই কুকুৰ আজি ভাল অৱস্থাত, মুখখন ভাঙি তাৰ জটো পুৰা মাটিত পৰি গৈছিলে, সেইটো চিলাই মাৰি ডক্টৰে তাক উদ্ধাৰ কৰিলে, জীৱিত অৱস্থাত আছে, ভালকে আছে। আৰু আটাইতকৈ সুখৰ খবৰ যে যোৱাকালি এগৰাকী ছোৱালী, তাইৰ নামটো ৰাজৰ্ষি বুলি মই আজি নাম কৈছো, তাই আহি পেলাই কুকুৰটো এডপ্ট কৰিছে। এটা জাত কুকুৰ, বিলাতী কুকুৰো আছিল, বিলাতী কুকুৰটোক অৱহেলা কৰি, আই মিন এডপ্ট নকৰি, এই ৰাস্তাৰ দেখি কুকুৰটোক বেমাৰী তাতে এডপ্ট কৰিছে, এখন ঘৰ দিছে, কিমান ডাঙৰ কথা চোৱা। পৃথিৱীত তাৰমানে ভাল মানুহ এতিয়াও আছে, আৰু তাৰে এটা উদাহৰণ ৰাজৰ্ষি। নিশ্চয় পৃথিৱীত এতিয়াও বহুত ভাল মানুহ আছে, আৰু এবাৰ কথা পাতিব বিচাৰিছো আপোনাৰ এই প্ৰতিষ্ঠানটোৰ কথা। কুকুজ পজেণ্ট লজ, এই প্ৰতিষ্ঠানটো আৰম্ভ হৈছিল 2017 চনত, মই আৰম্ভ কৰিছিলো, মই এটা মাল্টিনেশ্যনেল কোম্পানীত কৰ্মৰত আছিলো, সুখ পোৱা নাছিলো চাকৰিটো কৰি, মানুহবিলাকৰ পলিটিক্স, বদমাচি, মানুহৰতো জানাই আৰু বদমাচিবোৰ থাকেই, তাৰে মাজতে চলি চলি কৰি আছিলো কাম। কিন্তু তাৰপিছত
ভাবিলো যে নাই মই নিজৰ কিবা এটা আৰম্ভ কৰিব খুবেই মন, আৰু মানুহে কৰিলেই নহব, লোকক দেখি কৰিলে নহব, তুমি যিটো ভাল পোৱা সেই কামটোহে আটাইতকৈ বেছি তোমাক ফলপ মানে ফলপ্ৰসহ হয় বুলি যে কয় সেই তেনেকুৱা কথা। গতিকে কুকুৰ যিহেতু ভাল পাওঁ, মোৰ পিতৃৰ পুৰণা এইটো গৃহ এটা আছিলে, মই পিতৃৰ সৈতে আলাপ কৰি ভাবিলো যে এই ঘৰটো মই কুকুৰৰ এটা এনেকুৱা ধৰণৰ অনুষ্ঠান আৰম্ভ কৰোঁ য'ত নেকি মানুহ ফুৰিব গ'লে আৰামছে বিন্দাস বুলি ক'লেও ভুল নহয় কুকুৰ হৈ যাব, আৰু তেওঁলোকে ধুনীয়াকে মোৰ সৈতে এগৰাকী মাতৃৰ নিচিনা পাব যেনেকে ইহঁতবোৰ কিমানবোৰ আহি থাকে। সেই তেনেকে মই আৰম্ভ কৰিলো 17 চনত, এটাই কুকুৰৰ পৰা আৰম্ভ কৰিছিলো, এটাই কোনোবা এটা আহিছিলে, সি আছিল মোৰ ওচৰত, আহিব নাহে মই নাজানো, নতুন তেতিয়া একেবাৰে মানুহে বুজি নাই, লাইচেন্স বনাব যাওঁতে GMC মানুহে সুধিছিলে কি কুকুৰৰ ক্ৰেচ, কুকুৰৰ বৰ্ডিং মানে কি, কোনেও বুজিয়ে নাপায় তাৰ মানে কুকুৰৰ ক্ৰেচ মানে কি। আপোনাৰ কনচেপ্টটো কেনেকে আহিল? মোৰ কনচেপ্টটো আহিল মানে মোৰ নিজৰ বজো, আজি সি পৃথিৱীত নাই, মোৰ আটাইতকৈ জীৱনৰ সন্তান, মোৰ মৰমৰ বাচ্চা বুলি ক'লেও ভুল নহয়, তাক সদায় আমি ফুৰিব যাওঁ, হয়তো মোৰ মা নহয়তো মোৰ দেউতা বা মই বা মোৰ ভগ্নী কোনোবা থাকিবই লাগে ঘৰত তাক ৰখীয়া দি, কাৰণ গুৱাহাটীত এনেকুৱা এটা অৰ্গেনাইজেশ্যন নাই য'ত তুমি চকু মুদি নিজৰ সন্তানটোক দি থৈ যাব পৰা ব্যৱস্থা এটা। গতিকে মই ভাবিলো যে এনেকুৱা এটা কিয়নো ষ্টাৰ্ট নকৰোঁ য'ত মানুহে সুখেৰে ফুৰক আৰু কুকুৰটোও থৈ যাওক, ফটো পাব, ভিডিঅ' পাব, CCTV কেমেৰা আছে, হাবি জাবি বহুত বস্তু আৰু সুখত থাকে। সেই তেনেকে আৰম্ভ কৰিলো কুকুৰখন, কৰোঁতে কৰোঁতে মানুহে লাহে লাহে বৰষাৰাণী বিষয়া তেখেতে আহি পেলাই ফিতা কাটিছিলে আমাৰ ইয়াতে ক্ৰেচত, তেওঁ জানে, গতিকে লাহে লাহে মানুহে জানিব ধৰিলে, ভালো পালে, সেই তেনেকে আৰম্ভ হওঁতে হওঁতে আজি 24 চনত খোজ দিলো। এতিয়া যিহেতু কুকুৰ বহুত ইয়াতে আছে, কন্ট্ৰল কৰিবলৈ বহুতখিনি কষ্ট হয় নিশ্চয়, আৰু আপুনি এগৰাকী ডগ চাইকলজিষ্ট নিশ্চয় আপোনাৰ অকণমান সুবিধা হয়, কেনেধৰণৰ কওকচোন আপুনি? মানে পঢ়িছিলো মই ডক্টৰ এলমিৰা ষ্ট্ৰেঞ্জ, তেখেত লণ্ডন ইউনিভাৰ্চিটিত, তেওঁ প্ৰশিক্ষণ দিয়ে কুকুৰৰ মানসিকতাৰ ওপৰত, বিহেভিয়াৰ মানে, সেইটোৰ ওপৰত মই এটা কোৰ্চ কৰিলো। কৰাৰ লগে লগে এটা কথা সঁচা ক'ব গ'লে, তুমি বা মই যদি আমি আজি কুকুৰৰ গৰাকী হওঁ নহয়, আমি নিজেই কুকুৰটোৱেনো কি ভাবিছে গম পাই যাওঁ, কাৰণ নিজৰ বাচ্চাৰ নিচিনা হৈ যায়। কিন্তু পৰৰ কুকুৰ এটাক জনাটো অকণমান ডিফিকাল্ট, কাৰণ কিছুমান কুকুৰ কামোৰা কুকুৰ হ'ব পাৰে, কিছুমানে তোমাক চাই থাকে, ঘপককে এটেক কৰি দিয়ে, সেইবোৰ বিভিন্ন ধৰণৰ বিহেভিয়াৰ্ছ থাকে, সেইবোৰৰ ওপৰত আমি এটা পুংখানুপুংখভাৱে শিক্ষা আয়ত্ত কৰিলোঁ। কৰাৰ পিছত লাহে লাহে মই সেই ওপৰত কাম কৰিলোঁ, মই মানুহক কাউন্সিলিং দিওঁ, আমাৰ ট্ৰেইনাৰ্ছ আছে, আমি ট্ৰেইনিং ব্যৱস্থাও দিওঁ মানুহক, ঘৰুৱাভাৱেও গৈ দিয়ে আৰু নহ'লে ক্ৰেচত আহি পেলাইও দিয়ে। তেনেকে চাইকলজি কৰি পেলাই মোৰ সুবিধা হ'ল, কাৰণ মই মাষ্টাৰ্ছ কৰাৰ পিছত কুকুৰৰ এই অনুষ্ঠানখন এনেই খুলি দিয়া নাই, কিবা এটা কোৰ্চ কৰি মই তাৰ ওপৰত জ্ঞান আয়ত্ত কৰিহে এইখন অৰ্গেনাইজেশ্যন কৰি আহিছো। গতিকে মোৰ সহায় কৰিবৰ কাৰণে তাপস আছে, মোৰ এছিষ্টেণ্ট মনীষ আছে, তেখেতে চাফ চিকুণৰ গোটেইখিনি চাই, কুমুদ বুলি এজন ল'ৰা আছে, তেখেতেও গোটেইখিনি সমস্ত আমাক সহায় কৰে, গতিকে মেইনলি তাপসেই গোটেইখিনি মোৰ এছিষ্টেণ্ট হিচাপে সিয়ে চাই, গতিকে আমি মিলিজুলি গোটেইবিলাকে টিম ৱৰ্ক কৰি এখন আজি এই পৰ্যায়ত আনিছো। আমি ইনফেক্ট কুকুৰৰ ফেশ্বন শ্ব' পাতো প্ৰতি বছৰে, এইবাৰ আমাৰ নৱেম্বৰত হয়তো হবলৈ গৈ আছে, ঠাণ্ডাৰ দিনত পাতো, গতিকে কুকুৰে ৰেম্প ৱাক কৰে মডেলৰ নিচিনা, মানে গোটেই ভৰি চৰি দেখা পালে আচৰিত হ'বা, গোটেই কুকুৰৰ ইফাল ইফাল কামোৰ, মানে ইমানেই বেছি কামোৰ খাইছো, কিন্তু যদিও নিজক প্ৰটেক্ট কৰিব পাৰোঁ, কেতিয়াবা মানে বিজুলী মাৰা দি একদম কামোৰটো মাৰি দিয়ে, ভয় নালাগে নে কামোৰ? ভয় লগা এটা সময়ত লাগিছিল, এতিয়া মানে অভ্যস্ত হৈ গৈছো, মানে কুকুৰৰ কামোৰ খাই খাই আমি ভাতৰ লগত পানী খোৱাৰ নিচিনা, মানে এতিয়া সেনেকুৱা ভেকচিন কেইটা লওঁগে গৈ পেলাই, আৰু যিহেতু গোটেইবোৰ ভেকচিনেটেড কুকুৰ, ক'ৰবাত অকণমান হ'লেও ভয়টো কমি থাকে আৰু, কাৰণ ৰেবিজ এটা বৰ ভয়াৱহ বেমাৰ, 100টাৰ ভিতৰত হয়তো 2টাৰ থাকিব পাৰে, কিন্তু তাৰ কাৰণে আমি এণ্টি ৰেবিজৰ ভেকচিনেশ্যন গোটেই কৰা যায়। সমাজলৈ এটাই বাৰ্তা দিব বিচাৰোঁ, ৰিচেণ্টলি এখন আইন ওলাইছে, যদি কুকুৰক অত্যাচাৰ কৰে তেওঁলোকক আই থিংক 15 বছৰ জেইল আৰু লগতে বহুতখিনি জৰিমানা দিব লাগিব, সেইটো এটা নতুন আইন ওলাইছে। ছেকেণ্ডলি, যদি এনেকুৱা ধৰণৰ অত্যাচাৰ কৰে, সেই অত্যাচাৰটো তেওঁলোকৰ জীৱনতো উভতি আহিবই, কাৰণ হয়তো তেওঁৰ শিশুৰ সৈতে আহিব, নহয়তো তেওঁৰ পৰিয়ালৰ সবতকৈ ভালপোৱা মানুহ হ'লে, যিহেতু অমাত প্ৰাণী, তেওঁলোকৰ হৈ মাত মাতিব আমিয়ে লাগিব। কুকুৰক যি অত্যাচাৰ কৰে সেইবোৰ হৈছে আটাইতকৈ নিচ মানুহ, তাহাঁতি মনুষ্যৰ মানে হয়তো সংজ্ঞা নাই, তেওঁলোকৰ মানুহ নহয়, তেওঁলোক দানৱৰূপী, আৰু তেওঁলোকে যদি আজিও অত্যাচাৰ কৰি আছে তেতিয়াহ'লে নিজৰ চকুৰ আগত তেওঁলোকে ঘৃণা উপজা উচিত, নিজক ঘৃণা পাব লাগে। আৰু ছেকেণ্ডলি, আমি সদায় কুকুৰক অত্যাচাৰ কৰিলে ৰেস্কিউ কৰি আনো কুকুৰ, আমি চেষ্টা কৰোঁ যাতে মানুহকো শিক্ষা দিব পাৰোঁ, আৰু লগতে আইনো এতিয়া ষ্ট্ৰং হৈ পৰিছে, গতিকে কোনোবাই যদি আজি দেখা পাইছে কুকুৰৰ ওপৰত অত্যাচাৰ কৰিছে, আপোনালোকে মাত মাতক, আপোনালোকেও শিক্ষা দিয়ক, FIR দিয়ক পুলিচত, আৰু পুলিচে সহায় কৰিব, কাৰণ আইনো আজিকালি কুকুৰ বা জীৱ জন্তুৰ প্ৰতি খুবেই চেণ্টিমেণ্টেল হৈ পৰিছে, গতিকে আইনে ছাপৰ্ট কৰিব, আমিও আছো ইয়াতে, গতিকে মাত মাতিব, জীৱক অত্যাচাৰ নকৰিব। হয়, বহুত বহুত ধন্যবাদ জনাইছো ইমানখিনি সময় দিয়াৰ বাবে। প্ৰিয় দৰ্শক, মংকৰে আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত বিদায় লৈছো, ধন্যবাদ।